হেল্ল' বন্ধুসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে জানিম যে আমি কেনেদৰে নৱেম্বৰ মাহৰ নিমখ, দাইল আৰু চেনি এইবিলাক ষ্টক অনলাইন কৰিব লাগিব, মানে অনলাইন ePOS মেচিনত ষ্টকটো ৰিচিভ কৰিব লাগিব। চ' কেনেদৰে কৰিব লাগিব, চ' ভিডিঅ'টো সম্পূৰ্ণ চাব। অনলাইন ৰিচিভ গুডছ ইয়াত ক্লিক কৰাৰ পিছত মানে এইটো অপেন হোৱাৰ পিছত ইয়াৰ পৰা প্ৰথমতে ট্ৰাক শ্বীটটো চিলেক্ট কৰি ল'ম। ট্ৰাক শ্বীটটো চিলেক্ট কৰাৰ পিছত আমাৰ ইয়াত অপশ্যন আহিব চুগাৰ, সল্ট, দাইল আৰু চাউল, এইবিলাক গোটেইকেইটা একেলগে গোটেইকেইটা এণ্ট্ৰি কৰি নেক্সট কৰিব লাগিব। চ' আমি প্ৰথমতে চুগাৰ, AY কাৰ্ডৰ চুগাৰ মানে যিমান আছে এলটমেণ্ট সেইটো ইয়াত এণ্টাৰ কৰিব লাগিব। তাৰপিছত PS কাৰ্ডৰ চুগাৰ ইয়াত যিমান আছে সিমান পৰিমাণ ইয়াত এণ্টাৰ কৰিব লাগিব। তাৰপিছত চুগাৰৰ পিছত আছে সল্ট, নিমখ, AY কাৰ্ড ইয়াত মানে যিমান এলটমেণ্ট আৰু ডিছপেচ থাকিব সিমান পৰিমাণ এণ্টাৰ কৰিব লাগিব। তাৰপিছত PS কাৰ্ডৰ সল্ট এনেদৰে মানে এণ্টাৰ কৰি প্ৰথমতে এনেদৰে এটা এটাকৈ এণ্টাৰ কৰি ল'ব লাগিব। তাৰপিছত আহিব Mdal AY কাৰ্ডৰ প্ৰথমতে AY কাৰ্ড, তাৰপিছত PS কাৰ্ডৰ এতিয়া PS কাৰ্ডৰ 163 ডাল মানে যিমান আছে সিমান চেম এমাউণ্ট ইয়াত এণ্টাৰ কৰিব লাগিব। এইখিনি হৈ যোৱাৰ পিছত এতিয়া আহিব F ৰাইচ, AY কাৰ্ডৰ যিটো ৰাইচ আছে মানে AY কাৰ্ডৰ যিটো চাউল পৰিমাণ আছে ইয়াত এণ্টাৰ কৰি ল'ম। তাৰপিছত F ৰাইচ যিমান পৰিমাণ আছে ইয়াত এণ্টাৰ কৰি ল'ম 3005। চ' মানে চেম মানে পৰিমাণ ইয়াত এণ্টাৰ কৰিম। তাৰপিছত এইটো এবাৰ ভালদৰে চাই ল'ম যে সকলোখিনি এমাউণ্ট ঠিকে আছে নে নাই। তাৰপিছত আমি এইটো নেক্সট কৰি দিম। এইবিলাক এবাৰ এণ্টাৰ কৰাৰ পিছত ভালদৰে চাই ল'ব যে সকলোখিনি এমাউণ্ট সঠিক পৰিমাণ এণ্টাৰ হৈছে নে নাই, নহ'লে পিছত অসুবিধা হ'ব। চ' এইখিনি কমপ্লিট হৈ যোৱাৰ পিছত এতিয়া আমি নেক্সট কৰিম। আৰু নেক্সট কৰাৰ পিছত ডিলাৰ বা নমিনি এজনে ফিংগাৰ দিব লাগিব। মানে ইয়াত নেক্সটত ক্লিক কৰিম আৰু এতিয়া ডিলাৰ অপশ্যন ইয়াত ক্লিক কৰিম। এতিয়া ডিলাৰ বা নমিনি এজন চিলেক্ট কৰিম। এতিয়া স্কেন FP, তাৰপিছত ফিংগাৰটো স্কেন কৰিম আৰু ফিংগাৰটো স্কেন হৈ যোৱাৰ পিছত এখন ৰিচিপ্ট ওলাব আৰু সেই ৰিচিপ্টখনত সকলোখিনি ডিটেইলছ দিয়া থাকিব। চ' ডিলাৰ এইটো ছাকচেছ হৈ গ'ল। এতিয়া এখন ৰিচিপ্ট ওলাব। এতিয়া চাওক এই ৰিচিপ্টখনত সকলোখিনি ডিটেইলছ দিয়া আছে, আমি কিমান পৰিমাণ ৰিচিভ কৰিছোঁ আৰু মানে ইয়াতে এইখিনি সকলোখিনি তথ্য দিয়া আছে। চ' এইটো এবাৰ ভালদৰে চাই ল'ব, চেক কৰি ল'ব। চ' এনেদৰে এতিয়াৰ পৰা প্ৰতি মাহে এনেদৰে অনলাইন ৰিচিভ গুডছ কৰিব লাগিব।